ক্ষুদ্ৰ ভাৰতত পৰিণত গুৱাহাটী। গুৱাহাটীত ভিৰ কৰিছে বিভিন্ন ৰাজ্যৰ খেলুৱৈয়ে। ৰাষ্ট্ৰীয় স্কুল গেমছ বক্সিং ভাৰোত্তোলনৰ সফল সামৰণি। দেশৰ প্ৰতিখন ৰাজ্যৰ খেলুৱৈয়ে পল্টন বজাৰৰ ভাৰতীয় ক্ৰীড়া প্ৰাধিকৰণৰ বক্সিং ৰিঙত দেখুৱাইছে বীৰত্ব। গুৱাহাটীৰ পৰিৱেশত আপ্লুত খেলুৱৈসকল। बहुत ज्यादा अच्छा लगा यहाँ पे, अरेंजमेंट बहुत ज्यादा अच्छी है, इयरिंग्स भी पिछली बार इतनी अच्छा नहीं था वहाँ पे, तो इस बार बहुत ज्यादा अच्छा है। यहाँ पे क्वार्टर फाइनल तक पहुँचे और उसके बाद हार गए, इंशाल्लाह मेहनत जारी रखेंगे। हम हरियाणा से, बहुत ही अच्छा रहा सिल्वर मेडल मेरा, आसाम में बहुत ही बढ़िया लगा। हमको बहुत खुशी हुई यहाँ आके और हमारा एक्सपीरियंस और अच्छा हुआ यहाँ आने के बाद। और हारना जीतना तो अलग बात होती है, बट अच्छा रहा यहाँ पर आके। अगली बार और अच्छा ट्राई करूंगी। राजस्थान কেন্দ্ৰীয় চৰকাৰৰ স্কুল গেমছ, অসমৰ ক্ৰীড়া সঞ্চালকালয় আৰু চাই উদ্যোগত অনুষ্ঠিত হৈছে এই প্ৰতিযোগিতা। সৰ্বভাৰতীয় এই প্ৰতিযোগিতাৰ পৰাই আগন্তুক খেলত ইণ্ডিয়াৰ বাবে দল গঠন কৰা হ'ব। দহটা ৱেট কেটেগৰীত প্ৰায় 40 জনে কোৱালিফাই কৰিব খেলো ইণ্ডিয়া, যিটো ইউথ গেমছ হ'ব পুনেত। চিমিলাৰলি ৱেট লিফটিঙৰ 1-5 জন বেষ্ট 5 খেলো ইণ্ডিয়ালৈ কোৱালিফাইং হ'ব। খেলো ইণ্ডিয়া হ'ল এইটো এটা গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এটা স্কীম, য'ত নেকি টেলেণ্টবিলাক তাৰ পৰা স্পট হ'ব আৰু ফাইনেলি সেইবিলাক বিভিন্ন একাডেমিত এইটো এডমিশ্যন দিয়া যাব আৰু বিভিন্ন ধৰণৰ সা সুবিধা দিয়া যাব। সেই সা সুবিধাটো ল'বৰ বাবে এতিয়া গোটেই ভাৰতত স্কুল গয়িং চিলড্ৰেনবিলাকৰ এটা আলোড়ন সৃষ্টি কৰিছে, সেইটো খুবেই ভাল লক্ষণ। ভাৰতীয় স্কুল গেমছ কৰ্তৃপক্ষয়ো গুৱাহাটীৰ গেমছৰ আয়োজনক শলাগ লয়। मिनी इंडिया तो आपको इसलिए लग रहा है कि पूरा देश यहाँ पे आज आसाम में है। हमारा इवेंट्स हर जगह खेला जाता है और हम पूरे देश को, यूथ को स्पोर्ट्स की ओर आकर्षित कर रहे हैं, जिससे हमारे देश का यूथ और स्ट्रांग हो और अच्छा स्पोर्ट्स डेवलपमेंट हो। স্কুল গেমছ বক্সিঙৰ উদ্বোধনীৰ দিনা বিশ্ব বক্সিঙত সফল খেলুৱৈ লাভলীনা বৰগোহাঁই আৰু ভাগ্যৱতী কছাৰীক সম্বৰ্ধনা জনাই অসম বক্সিং সন্থাই। কেৰপাৰ্চন সুশান্ত দাসৰ সৈতে বিপুল বৰ্মন, নিউজ 18 অসম, নৰ্থ ইষ্ট।